ধুনীয়া গাহৰি মাংস প্ৰথমতে গৰম পানীত সিজাই লৈছোঁ। তাৰপিছত কৰাহী এটাত তেল, পিঁয়াজ, তেজপাত দি গাহৰি মাংসখিনি বহাই এনেদৰে ভাজি আছোঁ। ইয়াত প্ৰয়োজন অনুসৰি হালধি, নিমখ দি লৈছোঁ। অকণমান ৰঙচুৱা হোৱালৈকে এনেদৰে ভাজি থাকিম। তাৰপিছত ইয়াত দিছোঁ অকণমান ৰেড চিলি পাউডাৰ। ইয়াত এতিয়া দিছোঁ নহৰু পেষ্ট অকণমান। এনেদৰে অকণমান ভাজি ৰাখিম। অকণমান ৰঙচুৱা হোৱাৰ পিছত ইয়াত দিছোঁ বিলাহী। বিলাহী দি লৈ ইয়াত দিছোঁ জিৰা পাউডাৰ অকণমান এচামুচ আৰু ধনিয়া পাউডাৰ এচামুচ। এনেদৰে ভাজি থাকিম আমি। তাৰপিছত ইয়াত দিছোঁ পিঁয়াজ সৰু সৰুকৈ কাটি। এনেদৰে ভাজি আছোঁ। তাৰপিছত দিছোঁ ইয়াত আদা পেষ্ট অকণমান। সেয়া দেখিছে অকণমান পানী দিয়াৰ পিছত আমাৰ গাহৰি মাংসখিনি খাবলৈ ৰেডি হৈ গৈছে।